Hello everyone, good evening. আৰু নতুন এটা ব্লগলৈ আজি পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজি মানে কি বহুত বেছি হেপি, কাৰণ হেপি হোৱা কাৰণটো এটা কোনো নকবা দেই, নকবা এটা নকবা। আৰু হেৰি মোক কি হ'ল, মই মানে এটা ৰুমত নাই হা, বাহঁতৰ ঘৰলৈ আহিছিলো যে, কিন্তু মোৰ এটা পিন্ধি যাবলৈ একো কাপোৰ নাই, গোটেই বেগ খুচৰি আছো, এইটো বেগ। আৰু এই জাষ্ট মই ডিউটিৰ পৰা আহি পাইছোহি, তাৰপিছত এফালে যাব লাগে, একদম বহুত দৌৰা দৌৰি হৈ গৈছে। এতিয়া কাপোৰেই নাই পিন্ধি যাবলৈ, কি পিন্ধো একো পাত্তাই পোৱা নাই। তো এতিয়াও উশাহ লৈছো ভালকে, গাটো ভাল নাই, কিন্তু আজি মনটো ভাল লাগি আছে এটা কাৰণে, মোৰ বহুত দিনীয়া সপোন এটা আজি মই পূৰণ কৰিম বুলি ভাবিছো। নাজানো তাত গৈ কি হয়গে, কিন্তু বৰ্তমান প্লেনিং কৰিয়ে ওলাইছো আৰু তাত কি হয় হব আৰু। আৰু ভিডিঅ'টো আপোনালোকক এতিয়া মই ষ্টাৰ্ট কৰিলো, চাই থাকিব আমাৰ আজিৰ ভিডিঅ'টো। আমি কি কৰো, ক'ত যাওঁ, ওলাইছো আমি যাবলে, লিপষ্টিক চিপষ্টিক লগাই লৈছো এজনী, গৈ আহো, বেমাৰী মানুহ ওলাইছো সপোন পূৰ কৰিবলে, সপোন নাজানো ইমান ধুনীয়াকে যাবলৈ ওলাইছো, সপোনটো মই বৰপাত হৈ নাহিলে। তো ভিডিঅ'টো চাই থাকিব দেই আজি। হেল্ল' এভৰিওৱান, ৱেলকাম টু মনোমাই চেনেল, আৰু আজি চেনেল এতিয়া আমি কৈছো বজালি, মনোমাহী হেপ্পী হৈ আছে এতিয়া, মনোমাহী এতিয়া চেক কৰিম, চেলো মনোমাহী ওলাই আছে মানে, এইটো মনোমাহী দেখাব নালাগে, মনোমাহী কৈছে দেখাবলৈ নালাগে, সেইটো কাৰণে মনোমাহী দেখাবলৈ নালাগে কৈছে। আৰু মাও ওলাই আছে, মই এতিয়া লিপ বাম লগাইছো, এতিয়া মনোমাহী কিবা হেপ্পী হৈ আছে, আপোনাক এটা দেখা চেলো। মোবাইল ৰবলৈ ৰখি আছো সেই লাইন পাতি, মানে মোৰ বহুত ধুনীয়া সপোন এটা আজি পূৰ কৰিছো যে। আপোনালোকে অলৰেডি মোৰ থাম্বনেইল দেখি গম পালেই, আৰু মই আজি মোৰ এটা সপোন পূৰ কৰিবলৈ আহিছিলোঁ। আৰু সপোনটো এইটোৱে, মোৰ মানে এটা ভাল মোবাইল ল'বৰ মন আছিলে, আৰু চবৰে মন যায় ন, তো মই আজি নিজকে এটা মোবাইল গিফ্ট কৰিছোঁ। আৰু কি মানে, বহুত কষ্টত মই মোবাইলটো লৈছোঁ, বহুত দিনৰ পৰা সপোন আছিলে মোৰ ভাল ফোন এটা লোৱা, আৰু যিহেতু ব্লগ বনাই থাকোঁ, ভাল কোৱালিটিৰ পিকচাৰ দিলে সকলোবিলাকে ভাল পায়, তো বহুত দিনীয়া সপোন এটা আজি মই নিজে পূৰ কৰিছোঁ। আৰু কৈছোঁ বহুত কষ্টৰ ফলত আজি মই মোবাইলটো লৈছোঁ, সেইকাৰণে নিজকে মানে নিজক লৈ আজি প্ৰাউড ফিল কৰিছোঁ। আৰু সেয়াই ভাবিলোঁ আপোনালোকৰ আগত এই ভিডিঅ'টোৰ জৰিয়তে মোৰ ভাল লগাখিনি শ্বেয়াৰ কৰোঁ, সেইকাৰণে এই ব্লগটো আজি মই বনালোঁ। এতিয়া মই ঘৰ আহি পালোহি, আৰু এইটো মোৰ নতুন ফোনত ফাৰ্ষ্ট ভিডিঅ', আৰু বহুত দিনৰ পিছত আজি মোৰ সপোন এটা পূৰ হ'ল, কাৰণ বহুত দিনৰ পৰা ভাবি আছিলোঁ ফোন এটা ল'ম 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 বুলি, তো আজি মোৰ এইটো সপোন পূৰ হ'ল। আৰু আজি এতিয়া মোবাইলটো আহিলে, আৰু এই ফোনটোত এইটো মোৰ প্ৰথম ভিডিঅ'। এতিয়া আমি আমাক কুহুৱে মানে কৈ আছে ভিডিঅ' কৰা ভিডিঅ' কৰা, কাৰণ আমি পিজ্জা এটা লৈ আহিছোঁ, ভিডিঅ' কৰা ভিডিঅ' কৰা অথনিৰ পৰা কৈ আছে, ইয়াতে আমি পিজ্জাটো খাব লৈছোঁ মানে খুলিব লৈছোঁ। আৰু সেইকাৰণে এই যেতিয়া কৈ আছে ভিডিঅ' কৰা ভিডিঅ' কৰা, তো ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু, হয়নে, এতিয়া খোলা ডাইনিঙত খুলি, ব'লা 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 ব'লা, কাপোৰ চেঞ্জ কৰিবই পৰা নাই আহি লৈ পিনি, মোবাইলটো চাৰ্জতো দিব লাগে, হ'লেও আৰু তাই মনৰ আশা পূৰ কৰি দিছোঁ। পিজ্জা খাবলৈ কুমুৰ এই পঢ়িছে,